ৰাতিপুৱাৰ পৰাই নামি মাছলৈ গৈছিলে মাছ খোৱাই নাই বোলে পথাৰৰ কাষৰ পুখুৰীবোৰ ভৰ্তি হৈছে তাতে মাছ পুঠি পাওঁ নেকি সেইবুলি ওলাই গল এতিয়ালৈকে অহাই নাই মইও তেল ফুট আছে ৰখি আছো কি জানি মাছ আনি অ ধন তোৰ ভোক লাগিছে নেকি ৰহ দেউতাৰে মাছ পালে লৈ আহিব তেতিয়া মাছ ভাজিম দেই অ মা আমাৰ হোৱা ৰুমটো বিচনাখনৰ ওচৰতে পানী পাইছে মই তাতে গিলাচ এটা পাতি থৈ আহিলো তাকেহেও টিঙকিখন বদলাম বদলামকৈ পইচাই মিলাব পৰা নাই বৰষুণ আহিলেহে মনত পৰে টিঙত ফুটা আছে যে তাৰে পানী পৰিছে তই ভালেই কৰিলি বাৰু গিলাচ এটা পাতি দিলো তাত চৰিয়া এটা পাতিব লাগিব আজি সম্ভৱ বৰষুণ নেৰিবই তাতে যদি পাতি থৈ দিওঁ চৰিয়া একচৰিয়া হ'লে পেলাই পেলাই থাকিব লাগিব আৰু অঁ মা আমাৰ ৰহ শুনো এতিয়াতো বনাবলৈ আমাৰ হাতত পইচাই নাই পকা ঘৰ বনাবলৈ বহুত পইচা লাগে নহয় কিন্তু হ'লেও আমি বুঢ়া হোৱাৰ আগত তোলে দুকুঠালি হ'লেও পকাকে বনাই থৈ যাম তই চিন্তা নকৰিবি হ'ব মা তবৰ ঘৰবোৰ ধুনীয়া ধুনীয়া আমাৰ ঘৰটোহে ভগা মোৰ বৰ বেয়া লাগে মনটো সেয়া শুনিছা চোৱা আকৌ দীঘল দীঘল তিনিজনী মাছ পালো আমাৰ তিনিটালে তিনিজনী হৈ যাবগে বহুদিন মাছ খা নাই বৰ ভাল লাগিছে মাছ দুজনী দেখি পেলাই অঁ মাছকেইজনী জোখৰ জোখৰ আৰু এজনী এজনী খাই কৰিব পাৰিম আৰু আজি পাৰতে পাইছিলোঁ সেই ছজনী সাতজনীমান মোৰ লগত আকৌ জাল সেই মাওতে পুতুকনে সহায় কৰি আছিলে যে তাকো তিনিজনী দি পঠিয়ালোঁ সৰু সৰু দুজনীমান পকেটত ভৰাই আনিছোঁ মই বাহিৰে বাহিৰে তাক গা ধুবগৈ লাগিব এই জালখন সেই জপনাতে মেলি থৈ আহিছোঁ অকণমান হেৰি বোলো পানীয়ে ধুই যাওক বোলো লেট এটা হৈছে তুমি সেই মাছকেইজনী লৈ যোৱাচোন ধুনীয়াকৈ ফ্ৰাই কৰিবা অ অ সেইখিনি ভাজি পেলোৱা মই কাইলৈ আনিম বাৰু আৰু ঘৰত কি কি নাই লিষ্ট এখন লিখিবাচোন মই পইচা কেইটাক পাবলৈ আছে মানে সেইকেইটাৰে মই ঘৰৰ বস্তুখিনি কৰি পেলাম বজাৰটো কি নাইকিয়া হৈছে তুমি কাগজকেইটা লিখি পেলাই মোক দিবা মই লৈ আহিমগৈ আজি বতৰটো বেয়া কাইলৈ যাব লাগিব ইমান বৰষুণ দিছে ঐ ধন তই মাছ খাই বৰ ভাল পাওঁ নহয় আজি মাছ ফ্ৰাই খাম দেই অঁ দেউতা মই বহুত ভাল পাওঁ ফ্ৰাই মাছ মই পটককেনে সেই গাধা ঘৰত তাতো দি আহি লওঁ তিতিলো বোকাৰ পানী কিবা হৈ আছে অঁ যাওক যাওক আপুনি গা ধুই আহক মানে মই মাছকেইটা ফ্ৰাই কৰি লওঁ ঐ ধন ব'ল আমি মাছ খাই পাওঁগৈ মই এই পাকে দিনি পিছফালে গৈ গাটো ধুই লওঁগৈ যাওঁ আজি মাছ খাম আজি মাছ খাম বহুদিনৰ মাছ খাম দেই মা বহুদিন হ'ল মই পাহৰিলোঁ মাছ খাওঁতে কেনেকৈ কেতিয়া খাইছিলোঁ

আগতে যে সরকালত বহুত গান গাইছিল কলেজের দিনলৈকে বহুত গান গালো মানে এটাই আর এই নাইকিয়া হল বিয়া হওয়ার পরে কলেজত কিনা প্রোগ্রাম পা এটা গান গেলে আগে কাবলে অন্যত হয় আর এটা আর এইবাক নাইকিয়া হল বিয়া হওয়ার ককাইদেউ ককায়দেউ ঘরক্ষণ বহুদিন যাই নাই বিয়া হওয়ার পিছত যে যাই আৰু ময়ো বৰ ভিতৰত সোমালোহি নহয় গাঁৱৰ ওলাই যাবলৈকে দিগদাৰ সৰু বৌ আপুনি অঁ মই ইমান গেলাডাৱৰীয়া ওলাবলগীয়া হৈছে তোমালোকৰ ঘৰত বোলকচোন বোলক বহকগৈ বোলক নাই নাই মই আচলতে ইয়াত বহিবলৈ অহা নাই মই সেই টকা কেইটামানহে দিবলৈ আহিলোঁ কিহৰ টকা বৌ কিহৰ টকা মানে তোমাৰ দেউতা অৰ্থাৎ আমাৰ শহুৰ দেউতাই কেলৈ বাগানখন আধাটো তোমাৰ নামত কৈ থৈ যোৱা নাই জানো এতিয়া তাই আধাটো পইচা দিবলৈ কৈছে নহয় আমাৰ তোমাৰ ককাইদেৱে মোক সদায়ে কৈ থাকে দি থৈ আহিবা দি থৈ আহিবা সেই টকা কেইটামান লৈ আহিছিলোঁ হাঁ বৌ সেইকেইটা পইচালৈ মই আশা কৰি থকা নাই আৰু বহুত দিনেই হৈ গ'ল সেইকেইটা পইচা মই পোৱাও নাই আৰু নালাগেও আশা কৰা বুলি কোৱা নাই যোনকেইটা পাউনি পইচা সেইকেইটা লৈ থোৱা তথাপি সেইটোৱে আধাটো সেই বাগানৰ পইচা তোমাৰ হাতত দিবলৈ কৈছে মই লৈ আহিছোঁ দেউতা মৰিও দেউতা হ'ল এতিয়া আৰু মই সেইখিনি সম্পত্তিলৈ আশা কৰি থকা নাই বৌ আপোনালোকেই লৈ লওক সেইকেইটা পইচা নালাগে মোক তোমালোকৰ এতিয়া দেখোন অৱস্থা পাতি বহুতেই বেয়া কেলেনো নোলোৱা পইচাকেইটা বেছি কৰিব নালাগে কিন্তু বিপদ আপথ হ'লে দেখোন আমাক বিচাৰিয়ে থাকা

হ'লেও খাম কিন্তু এইকেইটা পইচালৈ আশা নকৰোঁ লৈ লওক ঘৰৰ ওপৰত তিনকেইখনকে লগাই ল'বা বাৰিষাৰ বতৰ এতিয়া বাৰিষাত বহুত দিগদাৰ হ'ব তোমালোকৰ ঘৰত পানী চানিও পৰিছে চাগে পইচাকেইটা লোৱা আৰু বেছি এইবোৰত মন মাৰি থাকিব নালাগে লোৱা হয় বাৰু ঘৰৰ ভিতৰত পানী পৰিছে কিন্তু মই এইকেইটা টকা নলওঁ আমাৰ এখেতে মোক এইখিনি টকা ল'বলৈ মনা কৰিছে এইখিনি দিয়াৰ পিছত আপোনালোকে যিমানখিনি কথা শুনাই থাকে আমাক আমাৰ বৰ দুখ লাগে যোৱাবাৰ এবাৰ পইচা লৈ পেলাই আমি পাই থৈছোঁ গোটেই বছৰটো কথা শুনালে আপোনালোকে এইবুলি এইখিনি টকা ল'লে আকৌ গোটেই বছৰটো কথা শুনিব লাগিব তাতকৈ এইকেইটা পইচা আমাক নালাগে লৈ লওক আপুনি ইমান জোৰ কৰা পিছতো যদি তুমি পইচা নোলোৱা তেতিয়াহ'লে বাদ দিয়া আৰু খালী পইচাকেইটা তোমাক দিলোঁ বুলি ক'বা আকৌ কাইৰে সুধিলে তেখেতে আকৌ মোক কিনি আনিব ককিব নহ'লে ক'ব দে নোকোৱা কোৱা এই বান্দুলটোত কিন্তু দহ হাজাৰ টকা আছে আকৌ মই মিছা কথা কিয় ক'ম বৌ মই পইচা নাই লোৱা বুলিয়েই ক'ম পইচা লৈছোঁ বুলি মই নকওঁ আ দেই তুমি পইচা লৈছোঁ বুলিও নোকোৱা আৰু পইচাও নোলোৱা কি কথা কয় এইবিলাক হে পইচা যদি নোলোৱা মই ৰাখি থওঁ মানে মানে এখেতক তোমাক দিলোঁ বুলিয়ে ক'ম তুমি খালী ককাইৰে সুধিলে তুমি পইচাটো লৈছোঁ বুলি কৈ দিবা কথাটো সেইটোহে নাই নাই মই মিছা কথা কেতিয়াও নক'ব মোক বেয়া নাপাব পিছত আকৌ কেতিয়াবা মোক দাদাই হাঁহি দিব ককাইদেৱে কৈ দিব মোক পইচা খাই আছ বুলি তেনেকৈ হে দেউতাৰ পইচাকেইটা খাবলৈও নেৰিলি বুলি কৈ দিব মৰা চালখন চিঙি খাইছ বুলি কৈ দিব মোক মই জানো নহয় আপোনাৰ ঘৰৰ কথা মোক নালাগে এইকেইটা টকা লৈ যাওক আৰু দাদাক কৈ দিব যে ভনীয়ে পইচা নললে বুলি সোমাল আহি তেওঁ তোমাৰ অহংকাৰ নাভাগিলে মই যেনেকৈ আছো তেনেকৈয়ে সুখী বৌ মই ভগাঘৰত আছোঁ কিন্তু মোৰ মানুহজন বহুত ভাল মোক বহুত ভালকৈ ৰাখিছে একো আজিলৈকে মোক গালি এটা পাৰি পোৱা নাই আপুনি জানে মই বহুত সুখী আছোঁ টকা পইচাৰ ফালৰ পৰা মই কষ্ট পাইছোঁ কিন্তু মই মন মানসিক শান্তি পাইছোঁ মোৰ একো দুখ নাই অ হয় নেকি এইবোৰ কাক শুনাইছা তুমি এইটো কেতিয়াও হবই নোৱাৰে পয়সা পাতি না থাকিলে মানুহ কেউ সুখী হব নোৱাৰে এইটো আপনি ভুল কথা কো মানুহে টাকা পয়সা লৈ কেতিয়াও সুখী নহয় কোনোবা এজন মানুহ যদি বহুত টাকা পয়সা গড়ী হয় কিন্তু সেই মানুষজনের যদি সত্য বেয়া হয় বা বেয়া হয় মারপিট করে নুবুজে হ্যাঁ বেয়া ব্যবহার করে তো সেইগী মানু কেউ সুখী হবো নয় লাগিল সোনর অলঙ্কার হেরার অলঙ্কার দিও যদি স্বামী বেয়া ব্যবহার করে তেওঁ কেউ সুখী হবো নয় মনত সদায় দুঃখ তো থাকিবই লগ হৈ তুমি কি কথা ক'বলৈ আহিছা মানে মোৰ আৰু তোমাৰ ককাৰৰ মাজত কেতিয়াবা খোদখাত লাগে যে তুমি সেইবোৰ ইডিটিং কৰিব আহিছা নেকি মই সেইবিলাক কথা ক'বলৈ যোৱা নাই বৌ আপোনাৰ গাত লাগিছে যদি মই নাজানো বাৰু কিন্তু সেইবিলাক মানুহ কেতিয়াও সুখী হ'ব নোৱাৰে এতিয়া আপুনি দাদাক মিছা কথা ক'বলৈ গ'লে পইচাটো মনে মনে ৰাখিম বুলি ক'লে তেতিয়াহ'লে কিমাননো বুজাবুজি আছে আপোনালোকৰ মাজত সেইটোৱে জনা যায় হ'ব হ'ব বেছি লাগাম আৰু তুমি নালাগে যদি পাতিয়া মই লৈ যাওঁগৈ পইচাটো মোক নালাগে তিনিবাৰ কৈছোঁ মোক নালাগে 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 এয়া পইচা মই ইমান লোভনী নহয় টকা পইচা সা সম্পত্তি লোভনী নহয় মই মই যেনেকৈ আছোঁ তেনেকৈয়ে থাকিয়ে ভাল পাওঁ খালী ভগৱানে সুস্বাস্থ্যগৰাকী কৰি সকলোকে ভালে ৰাখিলেই হ'ল আৰু হা মই তাতকৈ একো নিবিচাৰোঁ ইয়ো বৰ বেলেগ দেইজন মই যাওঁ তেনেহ'লে কাঁহ একাপ খাই যাওক গৈ নাখাওঁ নাখাওঁ মই ৰাস্তাত গৈ ৰেষ্টুৰেণ্টতে কফি একাপ খগৈ ঠাণ্ডা ঠাণ্ডা লাগি আছে বন্ধুসগুল আজি খন্ডটি পালে আপনাদের যদি ভাল পালে লাইক এটা করে কমেন্ট করবলে না আর এদরে আমার চাই থাকবে দি বন্ধুস অ খন্ড সাবলে হলে চ্যানেলটি এটাই সাবস্ক্রাইব করে ঘণ্টা অটনটা দপাই লোক লগে আমার খন্ডবাস পাব